Namaskar, মই কল্পিতা আপোনালোক সকলোকে পুনৰবাৰ কল্পিতা ক্রিয়েটিভ কৰ্ণাৰলে স্বাগতম জনাইছো আৰু আশা কৰিছো আপোনালোক সকলোৱে বহুত ভালে আছে আৰু দেৱালী আহি পালেহি বেছি দিন নাই আৰু কলৰেছৰে পুৰা যা জুগাৰ চলি আছে প্লেনিং চলি আছে কেনেকে কি কৰিম কোট কেনেকে কি হজাম ঘৰ ঠিক কৰা ঘৰ সাফা কৰা নহয় জানো সকলো ব্যস্ত হৈ আছে তাৰ মাজতে মই আজি লৈ আহিছো কেতেমান টেবল ডেকৰ আইডিয়া কেনেকে নো আমি টেবুলখন সজাব পাৰোঁ কাৰণ কোনবা যদি প্ৰথম আহে প্ৰথম চকু পৰে টেবুলতে নহয় জানো টেবুলখন যদি ধুনীয়াকে সজাই থওঁ তেতিয়াহ'লে দেখিবলৈও ৰুমটো ভাল লাগে আৰু এটা পজিটিভ এনভাইৰনমেণ্ট এটাও দিয়ে আৰু সেয়াহে আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাব কাৰণ আজি ইয়াতে আছে যে ৰংগোলীৰ ওপৰত মই কেনেকৈ পানী দি পেলাই কি ধৰণে মই চাকি সজালোঁ সেই সকলোখিনি আপোনালোকে আজিৰ এই ভিডিঅ'টোত মোৰ চাবলৈ পাব আৰু শেষলৈকে চাব ফ্ৰেণ্ডছ আৰু যিসকলে নতুনকৈ চাই আছে আজি মোৰ ভিডিঅ' তেওঁলোকক কৈছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব তেতিয়া আপোনালোকে আগলৈও এনেকুৱা ধুনীয়া ধুনীয়া হাতৰ কামৰ ভিডিঅ' আপোনালোকে চাব পাৰিব ঠিক আছে ফ্ৰেণ্ডছ বেছি দেৰি হ'ব চাওঁ বলক আজিৰ ভিডিঅ'টো ৱাটাৰ কেণ্ডেল বনাবৰ কাৰণে প্ৰথমতে মই এটা কণ্টেইনাৰ লৈ লৈছোঁ চাওকচোন প্লাষ্টিকৰ কণ্টেইনাৰ নহ'লে আপোনালোকে ব্যৱহাৰ কৰিব পাৰে যিকোনো প্লাষ্টিক বটলৰ এনেকুৱা এটা গোলকৈ কাটি ল'লেই হ'ল এই ধৰণে এখন পাতলকৈ চিট এখন উলিয়াই ল'লোঁ চাৰ্কল শ্বেপত আৰু তাৰপিছতে ইয়াত এটা মই ফুটা কৰি দিম বেছি ডাঙৰ ফুটা কৰিব নালাগে এই ধৰণে সৰুকৈ এটা ফুটা কৰিলেই হৈ গ'ল আৰু তাৰপিছতে মই এতিয়া মোৰ যিটো গ্লাছ হয় গ্লাছটো ৰেডি কৰি ল'ম এটা গ্লাছৰ চিচা পাত্ৰ যিকোনো চিচা পাত্ৰ লৈ ল'লেই হ'ল আপোনালোকে আৰু তাতে মই অলপমান ফুল ফ্ৰেছ ফুল লৈ লৈছোঁ আৰু ইয়াত মই দি দিছোঁ পানী আৰু তাৰপিছতে মই ইয়াতে ঢালি দিম অকণমান মিঠাতেল মিঠাতেলে দিব ৰিফাইন অইল নিদিলেও হ'ব বা ৰিফাইন অইলো ইউজ কৰিব পাৰি একো কথা নাই আৰু তাৰপিছতে চাওকচোন মই হলিতা এডাল বনাই লৈছোঁ প্ৰথমতে এডাল মই কটনৰ হলিতা লৈছোঁ আৰু এতিয়া প্লাষ্টিক চিটখনৰ মাজেদি মই এই হলিতাডাল ভৰাই দিলোঁ আৰু এই ধৰণে তাৰপিছত লাহেকৈ মই এই গ্লাছৰ ওপৰত এই ধৰণে ৰাখি দিম আৰু চাওকচোন যিখিনি বেছি এক্সট্ৰা পাৰ্ট যিটো বাঢ়ি আছিলে সেইখিনি মই কাটি দিলোঁ আৰু এতিয়া মোৰ অলমষ্ট ৱাটাৰ কেণ্ডেল ৰেডি হৈ গ'ল একেবাৰে সহজ হয় আপোনালোকেও বনাব পাৰিব ঘৰতে থকা বস্তু দি পেলাই আপোনালোকে যদি বিচাৰে ইয়াতে অকণমান সুগন্ধি ধুনীয়া তেল ইউজ কৰি দিওঁ বুলি তেতিয়াহ'লেও পাৰে দিবলৈ আৰু এইখিনি মই লাষ্ট ইয়েৰ বনাইছিলোঁ ইয়াতে চাওকচোন মই অলপমান কালাৰ ষ্টোন দিছিলোঁ তাৰ ওপৰত মই ফুলৰ কেঁচা ফুলৰ পাহি কিছুমান দিছিলোঁ আৰু বাকী দুটা গ্লাছত মই কালাৰ এড কৰিছিলোঁ যিবিলাক ফেব্ৰিকৰ কালাৰ হয় সেই কালাৰবিলাকেই পানীত মিক্স কৰি পেলাই এই ধৰণে মই ৱাটাৰ কেণ্ডেল বনাইছিলোঁ আৰু নেক্সট টেবল ডেকৰ আইডিয়াটোৰ কাৰণে চাওকচোন মই ইয়াত প্ৰথমতে এটা লৈছোঁ গ্লাছ আৰু চিচাৰ গ্লাছটোত মই মেৰিয়াই দিছোঁ এডাল লেচ যিকোনো ধৰণৰ লেচ আপোনালোকে লগাব পাৰে আৰু মই ইয়াতে আঠা ব্যৱহাৰ কৰা নাই ইয়াতে মই আঠাৰ বদলি লগাইছোঁ দুডাল ৰাবাৰ বেণ্ড মই লগাই দিছোঁ যিহেতু আঠাটো যদি লগাই দিওঁ আকৌ স্ক্ৰেচ পৰি যাব পাৰে পিছত আঁতৰোৱা সময়ত সেইকাৰণে মই আঠাটো লগোৱা নাই এই ধৰণে মই গোটেই গ্লাছটোত এনেকুৱা এডাল লেচ লগাই দিলোঁ আৰু এতিয়া মই ইয়াতে দি দিছোঁ গ্লাছটোত পানী আৰু এইটো এটা ধুনীয়াকৈ সজাব পাৰিব আৰু ইয়াৰ তলত যদি আপোনালোকে এখন গ্লাছ থৈ লয় তেতিয়াও দেখিবলৈ আৰু বেছি ভাল লাগিব আৰু এডাল মই জ্বলাই দিছোঁ আৰু এতিয়া চাওঁচোন আহক ইয়াৰ কেনেকুৱা লুকটো আহে আৰু এইটো চাওক মই এই গ্লাছটো যে দেখিছে আপোনালোকে এই গ্লাছটো মই এইটো মেথডতে বনাইছিলোঁ আৰু নেক্সট ডেকৰটোৰ কাৰণে মই লৈছোঁ এখন প্লেট টেবুলৰ মাজতে মই এই ধৰণে প্লেটখন ৰাখিলোঁ আৰু তাৰপিছতে ইয়াত মই কি দি আছোঁ চাওকচোন আৰু মই ইয়াতে দিছোঁ অলপমান আম পাত যিহেতু জানোৱেই আমাৰ আম পাতটো বহুত ব্যৱহাৰ হয় যিকোনো ভাল কামত আমাৰ আম পাত ব্যৱহাৰ হয় আৰু সেয়েহে মই ভাবিলোঁ আজি এই টেবল ডেকৰটো মই অলপমান ইয়াতে আম পাত দি পেলাই সজাওঁ আৰু প্লেটখনৰ কিনাৰে কিনাৰে মই এই ধৰণে গোলকৈ গোটেই আম পাতখিনি সজাই গ'লোঁ আৰু এতিয়া এই প্লেটখনৰ ওপৰত মই দি দিম এইবিলাক মোৰ ৰংগোলী পাউডাৰ আৰু এই ধৰণে চাওকচোন গোটেই প্লেটখনত মই দি ল'লোঁ যিকোনো ধৰণৰ কালাৰৰ আপোনালোকে দিব পাৰে ব্ৰাইট কালাৰবিলাক দিলে মানে বেছি ভাল লাগে
ৰংগোলী পাউডাৰখিনি মই ভালকে সেট কৰি ললো অলপমান গোল কৰি ললো ধুনিয়াকে শেপ এটা দি লৈছো আৰু তাৰ পিছতে মই ইয়াতে বহাই দিছো হৰু হৰু মোৰ ডিলাইট কেণ্ডেল কিনি আৰু নেক্সট টেবুল ডেকৰটো কাৰণে লৈছো মই অলপমান পানী এটা ডাঙৰ বাউলত লৈ লৈছো আৰু তাৰ পিছতে মই ইয়াতে ফ্লোটিং যেটো পদুম ফুল আহে হে পদুম ফুল পা দি দিছো আৰু সাইডত মই এনেকৈ এডাল প্লাষ্টিকৰ মালা এডাল মেৰিয়াই দিছো আৰু চকছন এটো লুক আপোনালোকৰ কেনেকুৱা লাগিছে আৰু এটো মই এটা সুকট ৰাখিছো এই ধৰণে এটা মলা এটা ইয়াতে অলপমান ফুল দি দিছো আৰু এইটো এনেকুৱা ধৰণৰ ডাঙৰ পট যদি থাকে আপোনালোকে বনাব পাৰে ইয়াৰ DIY মই ডেছক্ৰিপশ্যনত মই লিংকটো দি দিম এই মলাটো সম্পূৰ্ণ DIY ষ্টেপ বাই ষ্টেপ মই কেনেকৈ বনাইছিলোঁ সম্পূৰ্ণ আছে আৰু এইটো মই এটা এণ্ট্ৰেঞ্চ ডেকৰ হিচাপে ৰাখিছিলোঁ যোৱাবাৰ দিৱালীত আৰু ছাইডত মই এডাল দীঘল মালা লগাই দিছিলোঁ দৰ্জাৰ কিনাৰত এই ধৰণে মই সজাইছিলোঁ আৰু এটা টেবুল ডেকৰ এইটো আপোনালোকে এই ধৰণেও বনাব পাৰে এইটো মই এখন প্লাষ্টিকৰ প্লেট এখনত এই ধৰণে কালাৰ কৰি থোৱা চাকি মই এইদৰে সজাইছিলোঁ নেক্সট টেবুল ডেকৰৰ কাৰণে মই লৈছোঁ ইয়াতে এখন কাঁহী আৰু কাঁহীখনত মই অলপমান মিঠাতেল লৈ ল'লোঁ মিঠাতেলটো গোটেই কাঁহীখনতে মই ভালকৈ সানি ল'ম আৰু চাওকচোন এই ধৰণে মই সানি লোৱাৰ পিছত অলপ সময় এই ধৰণে অলপ থাকিবলৈ দিলোঁ আৰু তাৰপিছতে মই লৈছোঁ এখন ষ্টেঞ্চিল আপোনালোকে যিকোনো ধৰণৰ ষ্টেঞ্চিল ল'ব পাৰে বা নিজেও ডিজাইন কৰিব পাৰে তাৰপিছতে ইয়াতে মই অলপমান ৰংগোলী পাউডাৰ এই ধৰণে মই ছিটিয়াই দিছোঁ আৰু মই অকল মাজৰ যিটো ডিজাইন হয় সেই ডিজাইনখনহে লৈছোঁ খুব বেছি যিহেতু ডাঙৰ নহয় কাঁহীখন আৰু আপোনালোকে মন কৰিব যাতে ৰংগোলী পাউডাৰটোত নিমখ থকা যিটো এটা ৰংগোলী পাউডাৰ আহে সেইটো যাতে নহয় এইটো নিমখ নথকা যিটো পাউডাৰ আমি যিটো ফাকুৱাত যিটো ব্যৱহাৰ কৰোঁ তেনেকুৱা নিচিনা যিটো পাউডাৰ আহে সেইটো হয় এটা ৰংগোলী পাউডাৰত কিন্তু অলপমান নিমখো থাকে সেইটো ব্যৱহাৰ নকৰিব সেইটো কৰিলে মানে এই ডিজাইনটো নাহিব আৰু এই ধৰণে মই ছেট হ'বলৈ দিলোঁ ৰংগোলী পাউডাৰখিনি দি হৈ যোৱাৰ পিছত মই ষ্টেঞ্চিলখন লাহেকৈ উঠাই দিম এতিয়া এখন কাগজৰ হেৰি হয় কাগজৰ ষ্টেঞ্চিল হয় আপোনালোকে নিজেই পেপাৰ কাটিং কৰি পেলাই এই ধৰণে ডিজাইনো দি ল'ব পাৰে আৰু এতিয়া মই লাহেকৈ পানী ঢালি দিছোঁ আৰু গোটেই যিখন কাঁহী হয় কাঁহীখনত মই কমপ্লিটলি পানীখিনি ঢালি দিম আৰু ইয়াৰ পিছতে মই এতিয়া সজাই দিম ফ্লোটিং কেণ্ডেলছ আপোনালোকে ভিডিঅ'টো ইমান সময় চাই আছে তাৰ বাবে বহুত বহুত ধন্যবাদ জনাইছোঁ যিসকলে নতুনকৈ চাই আছে আজি মোৰ ভিডিঅ' তেওঁলোকক কৈছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত যিটো বেল আছে বেলটো অল কৰি ল'ব ঠিক আছে ফ্ৰেণ্ডছ চাওকচোন এতিয়া মই প্ৰায় মোৰ সজাই পেলাই হৈ গ'ল আৰু এইটো চাওক ইয়াৰ ফাইনেল লুকটো আৰু ইয়াতে মই এডাল সৰু মালা এডালো মেৰিয়াই দিলোঁ দেখিছেনে ৰংগোলীৰ ওপৰত পানী আৰু পানীৰ ওপৰত ফ্লোটিং কেণ্ডেলছ আপোনালোকৰ কেনেকুৱা লাগিছে জনাবলৈ নাপাহৰিব আৰু ইয়াত যদি আপোনালোকে ব্ৰাইট কালাৰ দিয়ে তেতিয়া আৰু বেছি ভাল লাগিব মই পুনৰ এবাৰ কৈছোঁ আপোনালোকে যদি ট্ৰাই কৰে নিশ্চয় ব্ৰাইট কালাৰ দি পেলাই ট্ৰাই কৰিব আৰু ধুনীয়া লুকটো আৰু ধুনীয়া আহিব মোৰ ওচৰত ব্ৰাইট কালাৰ নাছিলে এইটো কালাৰকে মই দি পেলাই কৰি চালোঁ আৰু আপোনালোক সকলোৱে ইমান সময় ভিডিঅ'টো চাই আছে তাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ জনাইছোঁ ঠিক আছে ফ্ৰেণ্ডছ তেতিয়াহ'লে আজিলৈ ইমানতে সামৰিছোঁ অহাবাৰ আকৌ লগ পাম এটা নতুন ভিডিঅ'ত নতুন কাম লৈ আহিম তেতিয়ালৈকে আপোনালোক সকলোৱে ভালে থাকিব সুস্থ থাকিব নমস্কাৰ